দেশত পুনৰ উত্থাপন নিবনুৱা সমস্যা বৃদ্ধিৰ প্ৰসংগ মোদী চৰকাৰৰ দিনত 3 বছৰত চাকৰি গল 31 লাখ লোকৰ দেশত শিক্ষিত নিবনুৱাৰ হাৰ 42 শতাংশলৈ বৃদ্ধি ষ্টেট অফ ৱৰ্কিং ইণ্ডিয়া 2023ৰ প্ৰতিবেদনত উন্মোচিত ভয়ংকৰ তথ্য নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ ডিজিটেল অভিযান অনুষ্ঠান প্ৰাগ ফোকাস যি সময়ত বিজেপি চৰকাৰে দেশৰ যুৱপ্ৰজন্মক শক্তিশালী কৰি তোলাৰ কথা উল্লেখ কৰি আহিছে যি সময়ত এই চৰকাৰখনে দেশৰ যুৱপ্ৰজন্মক লৈ এখন উন্নত দেশ গঢ়াৰ কথা উল্লেখ কৰি আহিছে সেই সময়তে এই সকলোবোৰ যে কেৱল চৰকাৰৰ ভেকুভাওনা সেয়া প্ৰায় নিশ্চিত হৈ পৰিছে চৰকাৰে দেখুওৱা সপোনৰ এখন সম্পূৰ্ণ পৃথক ছবিহে পৰিলক্ষিত হৈছে দেশত কৰ্মসংস্থাপনহীনতাত ভুগিছে সমগ্ৰ দেশৰ যুৱক যুৱতী এয়া আমি কোৱা কথা নহয় এক সমীক্ষাৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এই তথ্য আজিম প্ৰেমজী বিশ্ববিদ্যালয়ৰ শেহতীয়াকৈ প্ৰকাশ পোৱা ষ্টেট অফ ৱৰ্কিং ইণ্ডিয়া 2023ত প্ৰকাশিত তথ্য অনুসৰি দেশত বিগত 3 বছৰত স্নাতক নিবনুৱাৰ সংখ্যা 15% বৃদ্ধি পাইছে তদুপৰি স্নাতক নিবনুৱাৰ এই পৰিসংখ্যাৰ ভিতৰত 25 বছৰ বয়স পৰ্যন্ত স্নাতক ডিগ্ৰীধাৰীৰ 42% বৰ্তমান নিবনুৱা অৰ্থাৎ দেশৰ 42% নিবনুৱাৰ হাতত নাই কোনো ধৰণৰ সংস্থাপন এই সন্দৰ্ভত কংগ্ৰেছ অধ্যক্ষ মল্লিকাৰ্জুন খৰ্গে সামাজিক মাধ্যমৰ প্লেটফৰ্ম এক্সত বিজেপি চৰকাৰৰ বিৰুদ্ধে তীব্ৰ অভিযোগ উত্থাপন কৰিছে খৰ্গেৰ অভিযোগ অনুসৰি মোদী চৰকাৰৰ কাৰ্যকালত দেশৰ যুৱপ্ৰজন্মই আটাইতকৈ অধিক সংস্থাপনহীনতাৰ সমস্যাৰ সন্মুখীন হৈছে দেশৰ যুৱশক্তিক বিজেপিয়ে ঠগিছে তদুপৰি খৰ্গে উল্লেখ কৰা অনুসৰি বিগত 3 বছৰত দেশৰ 31 লাখ লোকে সংস্থাপন হেৰুৱাইছে যাৰ ভিতৰত মহিলাৰ সংখ্যা 26 লাখ তদুপৰি দেশৰ 32.06% লোকৰ নাই চাকৰি লগতে দেশত চাকৰিৰ ক্ষেত্ৰত মহিলাৰ অংশগ্ৰহণ মাত্ৰ 10% বুলি উল্লেখ কৰিছে কংগ্ৰেছ অধ্যক্ষগৰাকীয়ে উল্লেখযোগ্য যে দেশৰ মহিলা সবলীকৰণৰ ক্ষেত্ৰত প্ৰায় বিভিন্ন ধৰণৰ আলোচনা হৈ আহিছে দেশত কেইবাবছৰ ধৰি সংসদত মহিলাৰ 33% আসন সংৰক্ষণৰ ক্ষেত্ৰতো দাবী উত্থাপন হৈ আহিছে যদিও আজি পৰ্যন্ত মহিলাক 33% আসনৰ অধিকাৰ দিব পৰা নাই চৰকাৰে ইয়াৰ উপৰি ষ্টেট অফ ৱৰ্কিং ইণ্ডিয়াৰ এই তথ্যই কেইবাটাও প্ৰশ্নৰ সঞ্চাৰ কৰিছে যিগৰাকী প্ৰধানমন্ত্ৰী বিদেশত গৈ ভাৰতবৰ্ষক বিশ্বৰ তৃতীয় বৃহত্তৰ অৰ্থনীতি কৰাৰ কথা কৈ আহিছে সেইগৰাকীৰ প্ৰধানমন্ত্ৰীৰ দ্বিতীয়টো কাৰ্যকালত দেশৰ 42% যুৱ স্নাতকৰ নিবনুৱা পৰিচয়ে প্ৰকৃততে কি সূচাইছে তদুপৰি সমীক্ষাই দেশত মহিলা কৰ্মচাৰীৰ উপাৰ্জনো দ্ৰুতগতিত নিম্নগামী হৈছে বুলি উল্লেখ কৰিছে অৰ্থাৎ মহিলা সবলীকৰণৰ ক্ষেত্ৰত ব্যৰ্থ হৈছে চৰকাৰ এয়া আচলতে কেনেধৰণৰ উন্নতি প্ৰতিবেদনখনত প্ৰকৃত তথ্যই সাম্প্ৰতিক সময়ৰ এনে কেইবাটাও প্ৰশ্ন উত্থাপন কৰা পৰিলক্ষিত হৈছে